ধুবুরীত তৃতীয় পর্যায়ের নির্বাচনী প্রচার তুঙ্গত, দলে বলে অগপ বিজেপির ব্যাপক প্রচার চলিছে। প্রার্থী জাভেদ ইসলামক লৈ সাংসদ পবিত্র মার্ঘেরিতা সহ বিজেপি নেতাকর্মীর বিশাল পদযাত্রাত উদুলি মুদুলি হল গৌরীপুরের পরিবেশ। বিজেপি মিত্রজোঁটৰ অগপ প্রার্থী জাভেদ ইসলামৰ হৈ ৰণত নামি পৰিছে দুইটা দলৰ নেতাকর্মী। শনিবারে সন্ধিয়া গৌরীপুরৰ মহামায়া খেলপথাৰৰ পৰা বিশাল সমদলৰে রণদংকা বজালে বিজেপি আৰু অগপ মিত্রজোঁটে। যুব মৰ্চাৰ সভাপতি সিদ্ধার্থ অংকুৰ বৰুৱা, বিজেপিৰ প্ৰভাৰী বিমল অসোৱাল, সাংসদ পবিত্ৰ মাৰ্ঘেৰিতাকে ধৰি গুলুকগঞ্জ সমষ্টিৰ বিধায়ক অশ্বিনী ৰায় সরকার, অগপ বিজেপিৰ শতাধিক নেতাই ভাগ লৈ এই নির্বাচনী সমদলত। ধুবুরী লোকসভা সমষ্টিত জাভেদ ইসলামক জয়ী কৰাৰ বাবে সকলো প্রচেষ্টা চলাব বিজেপি মিত্রজোঁটে। লোকসভা নির্বাচনত অসমৰ পৰা বিজেপি দলে 14খনৰ ভিতৰত 13খনত আশাবাদী বুলি মন্তব্য পবিত্ৰ মাৰ্ঘেৰিতাৰ। ইফালে বাকী থকা 14 নম্বৰ খন আসনৰ বাবেও যেন উঠি পৰি লাগিছে বিজেপি মিত্ৰজোঁট। আৰু আমি আশাবাদী সেই ইতিবাচক চিন্তাৰে পৰৱৰ্তী সময়ত 3খনত যিদৰে মসৃণ বিজয় আৰু 4থখন আমাৰ ধুবুৰীটো আমি ৰণক্ষেত্ৰত কঁকালত বাঙালী বান্ধি আমাৰ কাৰ্যকৰ্তা হলে UPPL গণশক্তি আৰু ৰাভা যৌথ মঞ্চই সমন্বিতভাৱে ৰাইজৰ সহযোগত আগবাঢ়িছোঁ। গতিকে আমি 4থখনতো আমি আশাপ্ৰদ ফলাফল দেখুৱাম বুলি আশাবাদী। এতিয়া গতিকে আমি 14খনৰ ভিতৰত 13খনত আশাবাদী, বাকী 14 নম্বৰখনত আমি সম্পূর্ণ জোরে লাগিছো আৰু কেইদিনৰ পিছতে চিত্ৰ স্পষ্ট হৈ পৰিব। আনহাতে ধুবুৰী লোকসভা সমষ্টিৰ প্ৰাৰ্থী জাভেদ ইসলামৰ এটা নিৰ্বাচনী কাৰ্যালয় মুকলি কৰিছে গুৱাহাটীৰ হাতীগাঁৱতো। মহানগৰীত থকা ধুবুৰীৰ ভোটাৰ, বিশেষকৈ শ্ৰমিক হিচাপে থকা লোকসকলৰ বাবে মুকলি কৰে এই কাৰ্যালয়টো। ধুবুৰী লোকসভা সমষ্টিৰ প্ৰায় 40,000ৰো অধিক ভোটাৰ আছে মহানগৰীৰ হাতীগাঁও, খাংকা, দতবজাৰ, দক্ষিণগাঁও আৰু কটাবাৰী অঞ্চলত। চ' আমি সজাগ কৰিব বিচাৰিছোঁ যে বদ্ৰুদ্দিন আজমল যে এজন নগাঁৱৰ পৰা ধুবুৰীত গৈ কেনে তেখেতে নিৰ্বাচন খেলি আছে আৰু ধুবুৰীৰ ৰাইজক তেখেতসকলে যে উন্নয়নৰ কোনো ধৰণৰ কাম কাজ নকৰি এটা ধৰ্মৰ নামত বিভাজন কৰি এই ৰাইজখিনিক লৈ যে বেপাৰ কৰি আছে, আমি সেই কথাটো ৰাইজৰ ওচৰত ক'ব বিচাৰিছোঁ। আৰু এইবাৰ বিচাৰিছোঁ যে সিজুবাৰী অঞ্চলত আমি এই কাৰ্যালয় খুলি সেই লোকসকলক সজাগ কৰি মুখ্যমন্ত্ৰীৰ যি উন্নয়নমূলক যি যাত্ৰা, সেই যাত্ৰাত যাতে সংখ্যালঘু লোকসকলে এইবাৰ অংশীদাৰ হওক। যেনেকৈ হওক, 14খন আসনৰ লক্ষ্য বিজেপি মিত্ৰজোঁটৰ, যাৰ বাবে গুৱাহাটীত থকা ভোটাৰসকলকো কাৰ্যালয় খুলি আকৃষ্ট কৰাৰ অভিনৱ প্ৰচেষ্টা চলোৱা দেখা গ'ল অগপ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী জাভেদ ইসলামক। বশিষ্ঠৰ পৰা উৎপল হালৈৰ সহযোগত ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।